দোস্ত আজি আমি মই শিকিলে শস্য কাৰণ মই বহুত ডাঙৰ হ'লোঁ মোৰ যে এতিয়া বাৰ্থডে হয় মই মায়ে বোলে ঠগি এখন দিলে কেক আনে বেলুন লগালে আৰু বেছি মানুহ মতা নাই কাৰণ তেতিয়া বহুত বস্তু লাগে সেইকাৰণে ঠগি এখন দিলোঁ মই এতিয়া যেতিয়া বহুত ডাঙৰ হৈ যাম যেতিয়া ডাঙৰ বা হৈ যাম মই তেতিয়ালৈ মই নেখেলোঁ আপোনালোকে সেইটো জানেই নেজানিলে আপুনি মোক ক'ব হয় দেই মই আপোনালোকে ভিডিঅ' বনাই দিম দেই মই এফালে কাৰ্টুন চাই আছোঁ কাৰণ মই এতিয়া অকল শিকি আছোঁ যে এতিয়া বেছি ডাঙৰ হ'মগৈ তেতিয়াহে মই নেচাওঁ তেতিয়াতো মই পঢ়িব লাগিব টিউশ্যন কৰিব লাগিব ডক্তৰ হৈ মা পাপাক চাবলৈ লাগিব হাই গাইজ মই এতিয়া জোতা আনিবলৈ ওলাইছোঁ যি লওঁ আপোনাক দেখাম আৰু যি বস্তুৰ পৰা দেখাই থাকিম বাই হাই গাইজ মই এতিয়া যাই আছোঁ পাহাৰৰ ৰাস্তা আমি কাৰণ গুৱাহাটীত থাকোঁ আমি যি বস্তুৰ পৰা দেখাই থাকিম যদি ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আমাৰ পকা ৰাস্তা বনি আছে আমি আৰামছে যাব পাৰিম এয়া আমি নামি আছোঁ তলত আমাৰ ৰাস্তাটো দেখাই আছোঁ কাৰণ পকা হ'লে আমি আৰামছে ভিডিঅ' কৰিব পাৰিম কিন্তু উঠোঁতে বহুত কষ্ট হয় কাৰণ বস্তুবিলাক বহুত গধুৰ হৈ যায় সেইটো আপোনাক দেখাবৰ কাৰণে সদায় ভিডিঅ' কৰি থাকিম ভুল হ'লে সেৱা কৰিব নমস্কাৰ মোৰ ভোক লাগি সেইকাৰণে পাৰ উঠি বাউলি খাই আছোঁ এয়া বাউলি আপোনালোকে চাব পাৰে কেক দিছোঁ না মাজত ক্ৰীম থাকে মানে ওপৰলৈ উঠি আছোঁ মই ভাগৰ লগা নাই আজি মোৰ যে বিয়াৰ ভাল লাগিছে এফালে মা আছে তোমাৰটো খোৱা মই ৰখি বাউলি খাই আকৌ মায়ে ফোনটো ধৰাই দিছে আপোনালোকে খাবলৈ বহুত টেষ্টি হয় হাই ফ্ৰেণ্ডছ মই জোতা দেখালোঁ আপোনালোকক এতিয়া মই পিন্ধি দেখাইছে এয়া কেনেকুৱা লাগিছে তাৰ মোৰ চুলি দেখি পোৱা নাই মই ভাবিছোঁ চুলিখিনি অকণমান দীঘল কৰোঁ কিন্তু কোনোবা পৰিলে যাইকি মই হেল্প কৰিব পাৰোঁ সেইপিছত কানি থাকে এনেই থাকে সেইবোৰ মইতো ডাঙৰ টিউশ্যন পঢ়িব লাগিব সেই সৰু দিনবোৰ কিমান আচ্ছা আছিলে আপোনালোকে সৰু থাকোঁতে বদমাছ কৰে কিন্তু এতিয়াতো বদমাছ কৰিলে মাকে মাৰিবই কাৰণ আমিতো ডাঙৰ হৈছোঁ উঙেটোতো মাৰি আমি দুখ পাওঁ আমাৰ তেতিয়া গাটো কোমল থাকে কিউট থাকে বেছি শকত হ'লে ছোৱালী বেছি শকত হ'লে বেয়া লাগে আমি সদায় ক্ষীণাই থাকিব লাগিব তেতিয়াই মোৰটো ভাল লাগে আমি দৌৰিব পাৰোঁ খোজকাঢ়িব পাৰোঁ দূৰত যাব পাৰোঁ বহুত দূৰ খোজকাঢ়ি পাহাৰত উঠিব পাৰোঁ সদায় আপোনালোকে ৰাতিপুৱা উঠি দৌৰিব আৰু প্ৰেক্টিচ কৰিব এক্সাৰচাইজ সদায় প্ৰেক্টিচৰ ড্ৰেছ আৰু এক্সাৰচাইজৰ জোতা পিন্ধি যাব
বাই।